হয়, এবিধ মিঠা আৰু সোৱাদযুক্ত ফল ড্ৰেগন। আৰু ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ চামাগুৰি অঞ্চলত। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱা এনেধৰণৰ পকাৰ পোষ্ট বনাই পেলাই প্ৰায় 7000 ডাল ড্ৰেগন ফলৰ খেতি কৰিছে News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱা এনেধৰণৰ এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি চামাগুৰি অঞ্চলৰ পৰা দেখুৱাই আছোঁ। এনেধৰণৰ প্ৰতি বছৰে দেখিবলৈ পোৱা যায় এই চামাগুৰি অঞ্চলত এনেধৰণৰ যি ড্ৰেগন ফলৰ খেতি, আৰু এই ফলসমূহ এতিয়া পকিবলৈ ধৰিছে। আৰু এই ফলসমূহ পকাৰ পাছত গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বেপাৰী আহি পেলাই ইয়াৰ পৰা ক্ৰয় কৰি লৈ যায়। মোৰ লগত যি ড্ৰেগন খেতি কৰা সুপ্ৰভাত ৰাভা আছে, তেখেতৰ লগত পোনে কথা পাতিব বিচাৰে। তাত দেখা গৈছে প্ৰতি বছৰৰ দৰে আপুনি এইবাৰো কৰিছে, মোটামুটি ভাল। কিমানমান গছ আছে? আমাৰ তো 7000 মোটামুটি, 6700 মান আছে। কিমানমান মাটি, কিমানমান? আমাৰ এইটো 8 বিঘা আছে, 8 বিঘা, 8.5 বিঘা এনেকৈ। আৰু কিমান কে বিঘা, কিলোত কিমান কে বিঘা? আমি 250-300 ৰিটেইলত। হয় হয় হয়। হোলচেলত কিমান কে বিঘা? হোলচেল অলপ কম আছে। ক'ৰ ক'ৰ পৰা মানুহ কৰোঁ? আহাতো আহে গুৱাহাটীৰ পৰা আহে, এইফালে বঙাইগাঁও ছাইডৰ পৰা আহে। মিঠাই কেনেকুৱা? মিঠা ভাল, ভাল মিঠা। এইবাৰ কিমানমান বিকিলে? আমি এইবাৰে নাই, অলপ কিবা বেমাৰ ধৰা নিচিনা হৈছে, সেইকাৰণে অলপ বেছি পাওঁ নাই। এতিয়া ফাৰ্ষ্ট টাইমটো 2 কুইণ্টেলমান বেচালোঁ সেইটোৱে। এতিয়া ফল লাগি আছে? ফল লাগি আছে, এনে বৰ্তমান আগতে কাৰা হ'ল আৰু এইবিলাক লাগি আছে, ফল ধৰি আছে এইবিলাক, সেইটোৱে আৰু। মানে মিঠা আছে, মিঠা, খুব মিঠা। মানুহ কি ঘৰতে নিব আহে? নিব আহে, নিব আহে, নিব আহে। আপোনাৰ নামটো? সুপ্ৰসাদ ৰাভা। হয়, আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা জিলাৰ শ'লমাৰী নিকটৱৰ্তী যি চামাগুৰি অঞ্চলত সুপ্ৰসাদ ৰাভাই এনেধৰণৰ যি ড্ৰেগন ফলৰ খেতি কৰিছে, আৰু প্ৰায় 7000 ডাল ইয়াত গছ লগাইছে এনেধৰণৰ যি ড্ৰেগন ফল। আৰু ইতিমধ্যে যি ড্ৰেগন ফলসমূহ ইতিমধ্যে পকিবলৈ ধৰিছে, আৰু এই ড্ৰেগন ফলসমূহ ক্ৰয় কৰিবলৈ গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহক আহি পেলাই ভিৰ কৰেহি যি এই চামাগুৰি অঞ্চলত যি সুপ্ৰসাদ ৰাভাৰ যি ড্ৰেগন খেতি। আৰু আমি দেখুৱাইছোঁ সুন্দৰ দৃশ্য বুলি ক'ব লাগিব News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই এনেধৰণৰ যি ড্ৰেগন ফল ইতিমধ্যে লাগিব আৰম্ভ কৰিছে, আৰু কিছু পকিছে। আৰু পকাৰ ফলত ইয়াৰ যি ড্ৰেগন ফলসমূহ ইতিমধ্যে গছৰ পৰা ছিঙি পেলাই বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে বেপাৰী আহিছে, আৰু বেপাৰী আহি পেলাই এনেধৰণৰ যি ড্ৰেগন ফলসমূহ ক্ৰয় কৰি লৈ গৈছে। আৰু অতি মিঠা আৰু সোৱাদযুক্ত ফল বুলি ক'ব লাগিব যি ড্ৰেগন ফল। আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ কি সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। কেমেৰা লেন্স ইমান দূৰলৈকে যায়, চৌদিশে কেৱল ড্ৰেগন ফলৰ খেতি দেখিবলৈ পোৱা গৈছে। 7000 ডাল ইয়াত যি ড্ৰেগন ফলৰ খেতি কৰিছে, এনেধৰণৰ পকাৰ যি পিলাৰ বনাই পেলাই এনেধৰণৰ শাৰী শাৰীকৈ দেখা গৈছে ইয়াত যি ড্ৰেগন ফলৰ খেতি কৰা দেখিবলৈ পোৱা গৈছে News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখো। মই পুনৰ কৈছোঁ, অতি মিঠা আৰু সোৱাদযুক্ত ফল যি ড্ৰেগন ফল আমি দেখুৱালোঁ গোৱালপাৰা জিলাৰ নিকটৱৰ্তী যি চামাগুৰি অঞ্চলৰ পৰা দেখুৱালোঁ যি সুপ্ৰসাদ ৰাভাৰ এনেধৰণৰ যি ড্ৰেগন ফলৰ খেতিত প্ৰায় 7000 ডাল ড্ৰেগন ফল খেতি কৰিছে।